হাই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল গ্ৰীণ বয় হজৰত। বন্ধুসকল, আজি এটা খাতাৰনাক ভিডিঅ' হ'বলৈ গৈ আছে। বন্ধুসকল, মই এতিয়া আছোঁ ধুবুৰীত আৰু মই থকা মেছত আজি এটা অসাধাৰণ বাৰ্থডে পাৰ্টি চলি আছে। এটা সম্পূৰ্ণ বেলেগ ধৰণে বাৰ্থডে পাৰ্টিৰ আয়োজন কৰিছোঁ আমি সকলোৱে এটা বেলেগ ধৰণৰ বাৰ্থডে পাৰ্টি আয়োজন কৰিছোঁ। মোৰ বন্ধুসকলৰ ভিতৰত এজনৰ নাম অসীম আকৰাম, তেখেতৰ আজি বাৰ্থডে, গতিকে আমি এটা বেলেগ ধৰণে বাৰ্থডে পাৰ্টি আয়োজন কৰিছোঁ। আমি বহু আলহীক নিমন্ত্ৰণ কৰিছোঁ, ইতিমধ্যে বহুজনে আহি পাইছে আৰু হয়তো বহুজনে এতিয়াও আহিব পৰা নাই বা আহি আছে সিহঁতে। গতিকে আপোনালোকে মোৰ এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষ লৈ স্কিপ নকৰাকৈ চাই থাকক, আপোনালোকে চাই থাকক আৰু আমি 1, 2, 3 কৰি আৰম্ভ কৰোঁ ভিডিঅ'টো। বলক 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 ভিডিঅ'টো এনজয় কৰক। Happy birthday to you. Happy birthday dear one. Happy birthday to you. Happy birthday. বন্ধুসকল, মই মানে আজি ইয়াতে কি কি কাৰণে পাৰ্টি হৈ আছে সেইটো মানে মানে আমি এই ৰাখি বাই কৰিলো মানে আমি শুভেচ্ছা জনাইছো। বাৰ্থডে বয় ৱাসিম হয় পাৰ্টি হ'ব।